সকলোকে নববৰ্ষৰ উলগ জনালো আৰু এই বছৰটো যাতে ভালে কুশলে যায় আপোনালোকৰ সকলোৰে তাৰে কামনা কৰিলোঁ আৰু আজি মই লৈ আহিছোঁ মাছৰ ৰেচিপি মাছ বনাইছোঁ মোৰ ফুলকবি লগত আৰু খাবলৈ কিন্তু বহুত সোৱাদ হয় এনেদৰে খাই চাব মাছখিনি ধুই মই এতিয়া হালধি আৰু নিমখ ভালদৰে সানি লৈছোঁ আৰু এইখিনি ফ্ৰাই কৰিম ইয়াতে লৈছোঁ মছলাৰ বাবে জিৰা আৰু জলকীয়া পটাত পিহি লৈছোঁ এতিয়া মই এটা কেৰাহীত মিঠাতেল দিছোঁ তেলখিনি ভালদৰে গৰম কৰি ইয়াতে মই মাছখিনি ৰঙা ৰঙাকৈ ফ্ৰাই কৰি ল'ম এয়া দেখিছেনে মই মাছখিনি কিমান ধুনীয়াকৈ ৰঙা ৰঙাকৈ ফ্ৰাই কৰি লৈছোঁ মাছৰ পিচকিটুকুৰাও কিন্তু বহুত ধুনীয়া সমান সমান চাইজৰ হ'ব লাগিব তেতিয়াহে তৰকাৰীখনৰ লগত মিলিব এয়া মাছ ফ্ৰাইখিনি হৈ গ'ল মাছ ভজা তেলখিনিতে এতিয়া মই ফুলকবি আৰু আলুখিনি অলপ সময় ফ্ৰাই কৰি ল'ম এই ফুলকবিখিনি আগতেই কিন্তু হাফ বইল কৰি লোৱা হৈছে আলু আৰু ফুলকবি এতিয়া মাত্ৰ অকণমান মই এইখিনি ৰঙা ৰঙাকৈ ফ্ৰাই কৰি ল'ম মাছৰ দৰে এতিয়া হালধি অলপ দিছোঁ এইখিনি এতিয়া ৰঙা ৰঙাকৈ ফ্ৰাই কৰি লওঁ ফুলকবি আৰু আলু ফ্ৰাই কৰা হৈ গৈছে এতিয়া মই সেই কেৰাহীটোতে আকৌ অলপ মিঠাতেল দিছোঁ এতিয়া মাছৰ জোল বনাম জলকীয়া আৰু জিৰা পেষ্ট কৰি থৈছিলোঁ তাতে মই দিছোঁ হালধি এক চামুচ আৰু নিমখ দুচামুচ নিমখ নিজৰ জোখমতে দি ল'ব আপোনালোকে যিমানখিনি জোল লাগে মই এতিয়া ইয়াতে দিছোঁ তেলখিনিত জিৰা গুটি কেইটামান এইখিনি ভালকৈ ফুটাৰ পিছতে দিম এই পেষ্ট কৰি থোৱা মছলাখিনি মছলাখিনি দিয়াৰ পাছতে এতিয়া মই অলপ সময়ৰ বাবে এইখিনি ভাজি থাকিম এনেদৰে আৰু গেছটো একেবাৰে ল' ফ্লেমত ৰাখিম কাৰণ মছলাখিনি জ্বলি গ'লে ভাল নালাগিব ইয়াতে অকণমান এনে মছলাখিনিৰ বাবে পানী দিছোঁ মছলাখিনি জ্বলি নাযাবৰ বাবে এতিয়া মই এনেদৰে অলপ সময় এইখিনি ভাজি থাকিম মছলাখিনি ভজা হৈ গৈছে এতিয়া মই ইয়াতে জোখমতে জোলৰ বাবে পানী দিলোঁ এইখিনি যেতিয়া উতলি আহিব প্ৰায় 5 মিনিটমান উতলাৰ পিছতে মই মাছ আৰু ফুলকবিখিনি দিম ফুলকবি আৰু আলু যিহেতু বইল কৰি আৰু ভাজি থৈ দিছোঁ সেইকাৰণে বেছি টাইম নালাগিব এয়া এতিয়া উতলিছে পানীখিনি ভালদৰে উতলি অহাৰ পাছতে দিম মই ফুলকবি আৰু আলু তাৰপিছতে আমাৰ মাছৰ তৰকাৰীখন ৰেডি হৈ যাব আৰু বেছি মছলা নালাগে কিন্তু অলপ মছলা দিওঁ বহুত টেষ্টি এটা ৰেচিপি হয় এয়া খাই চাব আৰু মোক কমেণ্টত ক'ব যে কেনেকুৱা লাগিলে প্ৰায় 10 মিনিটমান উতল অহাৰ পাছত চাওকচোন আলু আৰু ফুলকবিখিনি ধুনীয়াকৈ সিজি গৈছে এতিয়া আমাৰ তৰকাৰীখিনি নমাবৰ বাবে হৈ গ'ল ধুনীয়া এটা ৰেচিপি আপোনালোকৰ বাবে দিলোঁ আৰু এনেদৰে খাই চাব এয়া আমাৰ তৰকাৰীখিনি ৰেডি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিওঁ এয়া চাওক কালাৰটো কিমান ধুনীয়া হৈছে হয় নহয়নে বাৰু আৰু খাই চাব বহুত ভাল লাগিব আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল এতিয়া হেনো মনে কিবা ক'ব এই ৰেচিপিটো আপোনাক ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব জৰুৰ কৰিব বাই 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 থেংক্স ফৰ ৱাচিং ভিডিঅ'